নমস্কাৰ, নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল। আমাৰ সকলোৱে বিশেষকৈ নেওঁতা কেইখন মনত ৰখাত বা মুখস্থ কৰাত কেতিয়াবা আমি বহুত অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়, বা তোমাৰ বিভিন্ন গাণিতিক সমস্যাবিলাক যেতিয়া সমাধান কৰিবা, সমাধান কৰোঁতে যদি নেওঁতাখন মুখস্থ নাথাকে তেন্তে অলপ অসুবিধাৰ সন্মুখীন হয়। এতিয়া আজি আমি চাম যে আমি সহজ উপায়েৰে নেওঁতাবিলাক আমি কেনেকৈ মনত ৰাখিব পাৰোঁ। আমি প্ৰথমে বৰনেওতাৰ পৰা আৰম্ভ কৰোঁ। বৰনেওতা মানে যিখন এঘাৰ এঘাৰ এশ একৈছ, সেই নেওতাখন। সেই নেওতাখন যদি আমি সহজকৈ মনত ৰাখিব বিচাৰোঁ, ইয়াত কেইবাটাও ট্ৰিক্স আছে, প্ৰায় পাঁচটামান ট্ৰিক্স আছে। সেই ট্ৰিক্সসমূহৰ মনত আজি এটা ট্ৰিক্স তোমালোকলৈ আগবঢ়াম। তোমালোকে সেই ট্ৰিক্সবিলাক চাই নেওতাখন যদি মনত ৰাখিবলৈ যত্ন কৰা, হয়তো যথেষ্ট ধৰণে তোমালোক ফলৱৰ্তী হ'বা। আহাচোন আমি ট্ৰিক্সবিলাক কেনেধৰণে হয় আমি মনত ৰাখোঁ। এইখন যেতিয়া আমি পুৰাম, পুৰাওঁতে আমি একদম সহজকৈ চাওঁ। মই এঘাৰখনৰ পৰা আৰম্ভ কৰিছোঁ যে এঘাৰ আৰু এঘাৰ এইকেইটা এতিয়া আমি ইয়াত পূৰণ কৰিম। পূৰণ কৰোঁতে আমি কি কৰিম যে এই দুটা পূৰণ কৰিম, এই দুটা আমি পূৰণ কৰিলোঁ, এক এগুণে এক হ'ল। তাৰপিছত আমি কি কৰিম, এই একটো ছেকেণ্ড সংখ্যাটোৰ যিটো এককৰ ঘৰৰ যিটো নাম্বাৰ থাকিব, সেই নাম্বাৰটো আমি প্ৰথম গোটেই সংখ্যাটোৰ লগত যোগ কৰি দিম। তাৰমানে একক ঘৰত এঘাৰৰ এক আছে, সেই একটো আমি এঘাৰৰ লগত যোগ কৰিম, তেতিয়া হ'ব বাৰ। আৰু সেই বাৰটো আমি ইয়াৰ আগফালে বহাই দিম। এঘাৰ এখন এশ একৈছ, এনেকৈ চিম্পুলকৈ তেনেকৈ কৰিব পাৰোঁ। ঠিক তেনেকৈ এশ একৈছ হৈ গ'ল। ঠিক তেনেকৈ আমি আকৌ যদি চাওঁ বাৰটো, এঘাৰৰ লগত যেতিয়া আমি বাৰটো পূৰণ কৰিম, তেতিয়া আমি কি কৰিম যে এঘাৰ বাৰ, তেতিয়া দুই গুণে দুই, এইটো কৰি দিলোঁ আৰু এই এঘাৰৰ লগত দুইটো যোগ কৰি দিলোঁ, তেতিয়া হৈ গ'ল এফালে তেৰ, এঘাৰ বাৰ এশ বত্ৰিছ। আমি এনেকৈ কৰিব পাৰোঁ, ঠিক আছে। তাৰপিছত আমি চাওঁ এতিয়া এঘাৰ আৰু তেৰ, ঠিক ইয়াতো তেনেকৈ আমি সেই এককৰ ঘৰৰ প্ৰথম সংখ্যাটো এককৰ ঘৰৰ লগত তিনিটো পূৰণ কৰিলোঁ, তিনি এগুণে তিনি হ'ল। তাৰপিছত নেক্সট এই গোটেই এঘাৰ সংখ্যাটোৰ লগত তিনিটো যোগ কৰিম, এঘাৰ তিনিয়ে চৈধ্য, অৰ্থাৎ এঘাৰ তেৰ এশ তিয়াল্লিছ। তেনেকৈ কৰিব পাৰোঁ। ইয়াত তেনেকৈ ফ'ৰ ইলেভেন প্লাছ ফ'ৰ ফিফটিন হৈ গ'ল, ঠিক তেনেদৰে ফাইভ ইনটু ওৱান ফাইভ হ'ল, আৰু এইফালে ইলেভেন প্লাছ ফাইভ ইলেভেন প্লাছ ছিক্স হ'লে ছিক্স ছিক্সটিন হৈ যাব, অৰ্থাৎ ওৱান ছিক্সটি ফাইভ। ঠিক তেনেকৈ আকৌ ছিক্সটিন কৰিলে ছিক্স এগুণে ছিক্স ইনটু ওৱান ছিক্স হৈ গ'ল। তাৰপিছত আকৌ ইলেভেনৰ লগত আগতে ছিক্স প্লাছ কৰি দিম, তেতিয়া হৈ যাব ছেভেণ্টিন। ঠিক তেনেকৈ এইটো ছেভেন এইটিন হৈ গ'ল। ৰাখিব লাগিব এইবিলাকত আমি এটা ইয়াত একদম এটা কথা বিশেষকৈ মনত ৰাখিব লাগিব, আমাৰ ইয়াতে তেতিয়া নিজেকৈ কৰিব পাৰিবা নাইন ইনটু ওৱান, এইটো টু জিৰ' নাইন, ঠিকে এইটো হৈ গ'ল। কিন্তু যদি এককৰ ঘৰ জিৰ' থাকে, এতিয়া আমি ধৰক জিৰ' ইনটু ওৱান কৰিলে জিৰ' হৈ গ'ল, ঠিকে আছে, কিন্তু আমি ইলেভেনৰ লগত যদি জিৰ' প্লাছ কৰোঁ ইয়াৰ ইলেভেনেই হৈ যাব, অৰ্থাৎ ইয়াৰ ভেলুটো কোনো চেঞ্জিং যে আমি নাপাম। তেতিয়া তেনেকুৱা ক্ষেত্ৰত আমি যদি এককৰ ঘৰৰ যিটো নাম্বাৰটো সেইটো যদি শূন্য হৈ যায়, একক ঘৰৰ সংখ্যাটো যদি শূন্য হয়, তেতিয়া আমি কি কৰিম যে তাত থকা দহকৰ ঘৰৰ সংখ্যাটো আমি যোগ কৰি দিম, তেতিয়া হৈ যাব এইটো এইটো কৰিব টু টুৱেণ্টি। ইয়াত জিৰ' আছিলে, গতিকে আমি জিৰ' ইনটু ওৱান কৰিলে সেইটো পাতি দিলোঁ। নেক্সট যেতিয়া কি কৰিলোঁ, আমি দহকৰ ঘৰৰ যিটো সংখ্যা সেইটো আকৌ নাম্বাৰটোৰ লগত আমি ইনটু কৰিলোঁ, এইটো হৈ গ'ল। ঠিক তেনেকৈ আমি বাৰকৰ চাব পাৰোঁ, টুৱেলভ ইনটু টুৱেলভ, টুৱেলভ ইনটু থাৰ্টিন, আমি এই ঘৰটো চাই লওঁ, এইটোতো ঠিক আমি একেটা ৰুলেই কৰিব পাৰিম, ছেম নাম্বাৰ ওলাব। এতিয়া আমি পাঁচটাই ইয়াকে কৰিছোঁ, পিছত শুনি পিছত কৰা হ'ব আৰু। এইটো চাই লওঁ যে ইয়াত কি কৰিম, আমি একক ঘৰ দুই আছিলে, দুই দুগুণ চাৰি হৈ গ'ল, আৰু বাৰৰ লগত দুই যোগ কৰিলোঁ চৈধ্য হৈ গ'ল। ঠিক তেনেকৈ তিনি দুগুণ ছয় হৈ গ'ল, আকৌ বাৰৰ লগত তিনি যোগ কৰি দিলোঁ, বাৰ তিনি পোন্ধৰ হৈ গ'ল। আকৌ বাৰ আৰু চৈধ্য যেতিয়া পূৰণ কৰিম, তেতিয়া চাৰি দুগুণ আঠ হৈ গ'ল, আৰু বাৰৰ লগত চাৰি যোগ কৰি দিলোঁ ষোল্ল হৈ গ'ল। ঠিক তেনেকৈ আকৌ পোন্ধৰ কৰিলে পাঁচ দুগুণ দহ শূন্য হৈ গ'ল, হাতে ইয়াত এক উকলিব। তেনে এক উকলাৰ ক্ষেত্ৰত আমি কি কৰিম যে বাৰৰ লগত পাঁচটো যোগ কৰিমেই কৰি তাৰ লগত আৰু অতিৰিক্ত যিটো উকলা সংখ্যা আছিলে সেইটো যোগ কৰিম, অৰ্থাৎ বাৰৰ পাছত সোতৰ একে ওঠৰ হৈ গ'ল। ঠিক তেনেকৈ আকৌ বাৰ পূৰণ ষোল্ল কৰিলে, ইয়াতো ঠিক তেনেকৈ ছয় দুগুণ বাৰ দুই হ'ল, একেটা উকলি গ'ল, সেইটো আমি ৰাখিম, ৰাখি বাৰৰ লগত ছয় যোগ কৰিম, অৰ্থাৎ বাৰ ছয় হৈ গ'ল ওঠৰ, আৰু সেই উকলা একটো সেইটো হৈ যাব ঊনৈছ। ঠিক তেনেকৈ বাৰ পূৰণ সোতৰ কৰি দিলে এফালে হৈ যাব কি যে সাত দুগুণ চৈধ্য চাৰি হৈ গ'ল, হাতে গ'লে এক গলি গ'ল, তাৰ বাৰৰ লগত সাত যোগ কৰিম, বাৰ এখাতে ঊনৈছ হ'ল, আৰু ঊনৈছটোৱে যিটো উকলা একটোৱে হৈ যাব ইয়াত হৈ যাব বিশ। ঠিক তেনেকৈ বাৰ ওঠৰ তেতিয়া হৈ যাব আঠ দুগুণ ষোল্ল ছয়, হাতে গৈ যাব এক, আৰু এইফালে বাৰৰ লগত আঠ যোগ কৰিলে হ'ব বিশ, আৰু উকলা একটোৱে সৈতে হৈ যাবগৈ একৈছ, ঠিক আছে। তাৰপিছত আকৌ চাওঁ যে বাৰ ইয়াত ঊনৈছ যদি কৰি দিওঁ
তেতিয়া হব 9 দুগুণ 18 8 হাতে যাব 1 1 কলি গলিয়াটো তেছে 12 লগন 9 যোগ করিলো 21 হল 21 একে 22 হৈ গল ঠিক তেনে গাকো 12 লগত যেতিয়া আমি 20 পূরণ কৰিম তেতিয়া আমি হেই শূন্য ফকা যেটো রুল আছিল সেইটোলে মনত পেলাম তাহলে এটো আমি পাইছিলো যে 11 লগত 20 পূরণ কৰিলে 220 পোৱা যেটো রুল আছিল সেই রুলটো ইয়াৰ আকো আমি এপ্লাই কৰিম অর্থাৎ প্রথমৰ যেটো 0 ইনটু 2 কৰিলো 0 হৈ গল নেক্সট কি কৰিলো 12 লগত আমি এই দহকৰ সংখ্যাটো পূরণ কৰিম বা দহকৰ 2 আছিল এটো পূরণ কৰিলো 2 গাম 24 অর্থাৎ 240 এখন হৈ গল আমি এনেকে মনত ৰাখিব পাৰো লগতে আমি আৰু এখন চাই লওঁ একদম শেষত আৰু আমি এটা ঘৰ চাই লওঁ এইকেইটাটো নিশ্চয় বুঝিবা হৈছে চাগৈ এতিয়া আমি চাওঁ যে 17 × 17 আমি চাওঁ 17 × 17 17 × 18 17 × 19 আৰু 17 × 20 এইকেইটাক আমি চাই আমি ভিডিঅ'টো ইয়াতে সামৰি মাৰোঁ ঠিক আছে এতিয়া আমি চাওঁ 17 × 17 কৰোঁ ইয়াত 17ৰ ইয়াত এখন এককৰ ঘৰ নম্বৰটো 7 আছে অৰ্থাৎ 7টো আমি যেতিয়া 7ৰ লগত পূৰণ কৰিম 7 গুণ 49 9 হাতে যাব 1 হ'ল আৰু 17ৰ লগত 4 যোগ কৰিলোঁ 17 4 হৈ গ'ল 24 3 এফালে আমি 4 গলি গৈছিলে ঠিক আছে আমাৰ 4 গলি 17ৰ লগত 7 যোগ কৰিলোঁ আমাৰ 24 হৈ গ'ল আৰু উকলা 4টো হাতে এটো হৈ গ'ল 28 হৈ গ'ল অৰ্থাৎ 289 হৈ গ'ল ঠিক আছে আগতে চাই লওঁ যে আমি 7 × 49 9 পাতিলোঁ হাতে উকলি গ'ল 4 হাতে গ'ল 4 তাৰপিছত আমি 17ৰ লগত 7 যোগ কৰিলোঁ যোগ কৰোঁতে 17ৰ হাতে হৈ গ'ল 24 উকলা 4 যোগ কৰি দেখিলোঁ 28 ঠিক তেনেকৈ 8 × 7 = 56 8 × 7 আমি জানো যে কিমান 56 56 আমি 6 পাতি দিলোঁ 8 × 56 হ'ল 56 × 6 পাতিলোঁ হাতে যাব 5 তাৰপিছত এইবিলাক 17ৰ লগত 8 যোগ কৰিলোঁ 25 হ'ল 25 পাছে 31 হৈ গ'ল হৈ গ'ল তাৰপিছত নেক্সট তেনেকৈ আকৌ 7 × 9 = 63 3 হাতে যাব 6 তাৰপিছত আকৌ 17ৰ লগত 9 যোগ কৰিলোঁ 26 হ'ল 26ৰ উকলা 6 হৈ যাবগৈ 32 এইটো হৈ গ'ল তাৰপিছত লাষ্ট আহিল ইয়াতো এককৰ ঘৰটো 0 আছে এতিয়া এইটো 7 × 0 = 7 হৈ গ'ল আৰু 17ৰ লগত যিটো পূৰণ কৰিম 2 × 34 অৰ্থাৎ 340 ঠিক আছে এই নিয়মতে বা আমি এনেধৰণে আমি এই নিয়মটো সকলোখিনি বৰ্ণেউটাৰ আমি প্ৰতিটো ক্ষেত্ৰত আমি প্ৰযোজ্য কৰিব পাৰিম মাত্ৰ এটা কথা আমি মনত ৰাখিব লাগিব যদি একক ঘৰত 0 থাকে তেনে ক্ষেত্ৰত আমি মাত্ৰ শূন্যটো পাতি দিম শেষৰ শূন্যটো পাতি দিম পাতি যিটো দহক ঘৰৰ যিটো আমি পিছৰ সংখ্যাটো যিটো দহক ঘৰৰ সংখ্যা সেইটো আমি পূৰণ কৰিম ঠিক আছে এনেধৰণে আমি এই বৰ্ণেউটাখন মনত ৰাখিব পাৰোঁ আৰু এটা কথা আমি মনত ৰাখিব লাগিব যে বৰ্ণেউটাখন যেতিয়া আমি মনত ৰাখোঁতে আমি ফাৰ্ষ্ট লাইনটো আমি একে নাম্বাৰ দিব লাগিব ধৰক আমি 17 ঘৰ লিখিলোঁ 17 লিখিম 16 ঘৰ হ'লে 16 আহিব যদি কিবা কাৰণত আমি এই 17, 18, 19, 20 অৰ্থাৎ যিখিনি অমিল নাম্বাৰখিনি আমি যদি এই লাইনটোলৈ লৈ আহোঁ তেনে ক্ষেত্ৰত আমাৰ কিছুমান ক্ষেত্ৰত আমাৰ এই নিয়মটো অলপ ইফাল সিফাল হোৱাৰ এটা চান্স থাকে বা কিছুমান ক্ষেত্ৰত এই সম্পূৰ্ণ শুদ্ধভাৱে আমি ইয়াক নাপাবও পাৰোঁ মই সেইটো কাৰণে কৈছোঁ ইয়াৰ 5টা নিয়ম আছে আমি 5টাৰ মাত্ৰ এটা নিয়মহে আমি ইয়াত দেখাইছোঁ এই নিয়মটোত আমি যদি 17 সংখ্যাত আমি যদি পিছলৈ লৈ যাওঁ অৰ্থাৎ ছেকেণ্ড এই নাম্বাৰটো সাৰিলে আমি এইটো সাৰিলে যদি আৰু এই নাম্বাৰখিনি যদি আমি এই সাৰিটোলৈ লৈ যাওঁ তেনেকুৱা ক্ষেত্ৰতখিনি এই মানখিনি শুদ্ধভাৱে কেতিয়াবা নোলাবও পাৰে বিশেষকৈ এই শূন্যান্ত থকা সংখ্যাখিনি অৰ্থাৎ শূন্যৰে শেষ হোৱা যিবিলাক সংখ্যা সেইবিলাকৰ ক্ষেত্ৰত ই এটা অকণমান খেলি মেলি সৃষ্টি কৰিব পাৰে গতিকে তোমালোকে যেতিয়া বৰ্ণেউটাখন চিম্পলকে এনেকৈ চাম বুলি ভাবা বা মনত ৰাখিব বিচাৰা তেন্তে মনত ৰাখিবা ফাৰ্ষ্ট লাইনত 11 ঘৰৰ কাৰণে 11 হ'ব 12 ঘৰৰ কাৰণে 12 হ'ল 13 ঘৰৰ কাৰণে 13 সেই প্ৰথমৰ নাম্বাৰখিনি একদম ছেম নাম্বাৰ হ'ব আৰু পিছৰখিনিহে যিখিনি ইনক্ৰিজিং অৰ্ডাৰ অৰ্থাৎ বৃদ্ধি হোৱাৰ ক্ৰম অনুসৰি যিখিনি নম্বৰ থাকিব সেই নম্বৰখিনি আমি ছেকেণ্ড লাইনত দিব লাগিব আৰু যদি আমি এনেধৰণে কৰোঁ তেন্তে বৰ্ণেউটাখন আমি সহজভাৱে আমি মনত ৰাখিব পাৰোঁ মই ইয়াৰ পিছত আৰু আছে কেইবাটাও টিক মই তোমালোকৰ বাবে এটা আৰু এটা সহজ টিপছ মই পৰৱৰ্তী ভিডিঅ'ত দিম যদি ভিডিঅ'টো তোমালোকে ভাল পালা চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু তোমালোকৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিবা এনেধৰণৰ গণিত বিজ্ঞানৰ লগত জড়িত বিভিন্ন ভিডিঅ' তোমালোকে আগন্তুক সময়ত পাই থাকিবা আৰু মোৰ আগৰ ভিডিঅ'সমূহ তোমালোকে চাব পাৰা তাতো গণিত আৰু বিজ্ঞানৰ লগত জড়িত যথেষ্ট সংখ্যক ভিডিঅ' মই ইতিমধ্যে আপলোড কৰিছোঁ গতিকে তোমালোকে তাতো চাব পাৰিবা শেষত সকলোকে ধন্যবাদ জনালোঁ ভিডিঅ'টো শেষলৈকে উপভোগ কৰাৰ বাবে শেষত কৰোণাৰ মহামাৰীৰ পৰা তোমালোকে বাচি থাকিবৰ কাৰণে সুৰক্ষিতভাৱে থাকা আৰু যিটো আমাৰ বিভিন্ন ধৰণৰ তোমালোকে প্ৰেপাৰে পত্ৰে পাই থকা যিবিলাক সতৰ্কতামূলক যিখিনি ব্যৱস্থা আছে সেই ব্যৱস্থাখিনি তোমালোকে গ্ৰহণ কৰিবা হাত চেনিটাইজ কৰাকে ধৰি বিভিন্ন ধৰণৰ যিখিনি ব্যৱস্থা আছে সেইখিনি কৰিবা ঘৰতে থাকিবা সুৰক্ষিত থাকিবা ঠিক আছে শেষত সকলোকে পুনৰবাৰ ধন্যবাদ জনালোঁ জয় আনসম।